নমস্কাৰ বন্ধুসকল, আমি আজি মহোমহৰ বিষয়ে অলপ কিছু বহলাই ক'ব বিচাৰিছোঁ। ধান কটাৰ পিছত মহোমহ আৰম্ভ হয় আৰু প্ৰত্যেক মানুহৰ ঘৰে ঘৰে গৈ মহোমহৰ গান গোৱা হয়। এই গান কেইটামান আপোনালোকলৈ আগবঢ়ালোঁ, আপোনালোকে শুনিব। খেলো আমি বজারের খেলা নকরি বাহেলা ভাল হব মোৰ চেনেলটো চাই আপোনালোকৰ যদি ভাল লাগিছে, লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু লগতে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ বন্ধুসকল।